এদিনত মাত্র 2 ঘন্টা অর্থাৎ এদিনত মাত্র 2 ঘন্টা হে স্মার্টফোন চাব পারিব 18 বছৰৰ তলৰ জিহকল লৰা সোৱালি তেওঁলোকৰ বাবে দিনটোত মাত্র 2 ঘন্টা সময় হে তেওঁলোকক স্ক্রিন টাইম এলাউ কৰা হ'ব সিন দেখৰ এটা কঠোৰ নিয়ম আৰু সিন দেখে এই নিয়মৰ ইতিমধ্যে এটা প্ৰস্তাৱ লৈছে অর্থাৎ হিগ্ৰে এই ধৰণৰ নিয়ম এটা হয়তো আইনত পৰিণত হবলৈ গৈ আছে যে ঘৰে ঘৰে অতি কঠোৰভাৱে এই নিয়ম প্ৰযোজ্য কৰা হ'ব য'ত একো একো গৰাকী শিক্ষার্থীৰ বাবে নিৰ্দিষ্ট এটা সময় থাকিব আৰু সেই সময়খিনিতহে তেওঁলোকে স্মার্টফোন ব্যৱহাৰ কৰিব পাৰিব আৰু এই সময় মেক্সিমাম অর্থাৎ সৰ্বাধিক 2 ঘণ্টা কিন্তু কেৱল 2 ঘণ্টা সৰ্বাধিক বুলিয়ে নহয় আসলতে কেবাটাও ভাগত বিভক্ত কৰা হৈছে বিভিন্ন বয়সৰ শিশুসকলক যিসকল 3 বছৰৰ তলৰ শিশু তেওঁলোকৰ কথা হুকিয়া হ'ব 3 পৰা 8 বছৰ লৈকে হুকিয়া হ'ব 8ৰ পৰা 16 বছৰ মান লৈকে হুকিয়া হ'ব 16 17 বছৰৰ খিনি হুকিয়া হ'ব এই ধৰণে কেবাটাও ভাগ কৰি দিয়া হৈছে অৰ্থাৎ যিসকল 8 বছৰৰ তলৰ তেওঁলোকে সর্বাধিক 40 মিনিটহে তেওঁলোকে স্ক্রিন টাইমত থাকিব পাৰিব বা তেওঁলোকে নিজৰ মোবাইল ফোনত স্মার্টফোনত তেওঁলোকে কিবাটা চাব পাৰিব তাৰ ওপৰৰখিনি অৰ্থাৎ যিসকল প্ৰায় 16 বছৰৰ লৈকে 16 17 বছৰৰ লৈকে তেওঁলোকৰ মেক্সিমাম 1 ঘণ্টা তেওঁলোকে স্মার্টফোন ব্যৱহাৰ কৰিব পাৰিব আৰু যিসকল 16 বা যিসকল 16 17 বছৰৰ অৰ্থাৎ 18 বছৰৰ তলৰ তেওঁলোকে প্ৰায় 2 ঘণ্টা লৈকে তেওঁলোকে চাব পাৰিব কিন্তু ইয়াতেও আছে আৰু বহু কথা সিনৰ জি সাইবাৰ স্পেস মনিটৰ বডি বা জিয়ে সাইবাৰ স্পেস পৰ্যবেক্ষণ কৰে সেই বিশেষ বডিয়ে বা সেই বিশেষ গুটে বা সংগঠনে বা সংস্থাই আচলতে তেওঁলোকে এটা প্ৰস্তাৱ লৈছে কিয়নো শেহতীয়াকৈ এই ফোনটোক লৈ হাততে গোটেইখিনি ইনফৰ্মেশ্যন পাই যাওঁ স্মাৰ্টফোনটো আমি ব্যৱহাৰ কৰোঁ আমি ইউটিউব চাওঁ বা চীনৰ নিজৰ ছ'চিয়েল নেটৱৰ্কিং ছাইট আছে আমি ফেচবুক চাওঁ আমি টুইটাৰ চাওঁ বা বৰ্তমান আমি যি ধৰণৰ ছ'চিয়েল নেটৱৰ্কিং ছাইটেই নহওক কিয় আমি নিজৰ বহুখিনি সময় আমি যিসকল 18 বছৰৰ ওপৰ তেওঁ আমি সকলোৱে আচলতে বহুখিনি আমাৰ নিজৰ দৈনন্দিন সময় আমি স্মাৰ্টফোনটোক দিওঁ বা বিভিন্ন কণ্টেণ্ট আমি উপভোগ কৰোঁ কিছুমান কণ্টেণ্ট আমাৰ বাবে লাগতিয়াল কিছুমান আমি মনোৰঞ্জনৰ বাবে চাওঁ কিছুমান লাগতিয়াল কণ্টেণ্টটো আমি চাওঁ নোচোৱা নহয় কিন্তু এই যে চীন দেশৰ নীতিৰ কথা কোৱা হৈছে আচলতে চাইবাৰ স্পেচ ৱাচডগে এই ধৰণৰ এটা প্ৰস্তাৱ আগবঢ়াইছে আৰু এই প্ৰস্তাৱটোত কোৱা হৈছে যে এই ধৰণৰ কঠোৰভাৱে তাত নীতি থাকিব য'ত প্ৰত্যেক ঘৰে ঘৰে যিসকল অভিভাৱক তেওঁলোকে এই নীতিখিনি কাৰ্যকৰী কৰিব লাগিব নিজৰ কণমানিহঁতৰ ক্ষেত্ৰত বা শিক্ষাৰ্থীসকলৰ ক্ষেত্ৰত অৰ্থাৎ প্ৰত্যেক ঘৰতে এই ব্যৱস্থাটো বলবৎ হ'ব আৰু ইয়াৰ বাবে নীতি কি ধৰণৰ হ'ব আচলতে ফোনসমূহত বা এপ্লিকেশ্যনসমূহত এটা মাইনৰ মোড থাকিব এতিয়া মাইনৰ মোডটো কি সেয়া নিশ্চয় আপোনাৰ মনলৈ আহিছে প্ৰশ্নটো মাইনৰ মোডটো অৰ্থাৎ এই মাইনৰ মোডত যিসকল অভিভাৱক বা পিতৃ মাতৃ তেওঁলোকৰ এটা হস্তক্ষেপৰ কথা আহি পৰিব অৱশ্যে এইখিনি কথাও প্ৰসংগ উত্থাপন হৈছে যে কিমান ভালদৰে কাৰ্যকৰী কৰিব পৰা যাব এই গোটেই ব্যৱস্থাটো বা ইয়াত কি ধৰণৰ কোনোবা ইয়াত ফেক আই ডি ব্যৱহাৰ কৰি নিৰ্ধাৰিত সময়তকৈ বেছি স্মাৰ্টফোন ব্যৱহাৰ কৰিব নেকি কোনোবা শিশুৱে এই প্ৰসংগও আহিছে নোহোৱা নহয় কিন্তু চীনৰ কথা সুকীয়া চীনে যথেষ্ট কঠোৰভাৱে নিজৰ যিখিনি আইন বলবৎ কৰিম বুলি ভাবে সেইখিনি আইন বলবৎ কৰে অৰ্থাৎ ধাৰণা এয়া কৰাও হৈছে যে প্ৰস্তাৱ যিহেতু লৈছে শীঘ্ৰে আইন হ'বলৈ গৈ আছে কিন্তু ইতিমধ্যে এই প্ৰস্তাৱৰ কথা আচলতে ওলোৱাৰ লগে লগে চীনৰ যি মাৰ্কেট সেয়া ইতিমধ্যে মাৰ্কেটত প্ৰভাৱ কৰিছে বা বিভিন্ন কোম্পানীৰ শ্বেয়াৰ্ছৰ ক্ষেত্ৰত আচলতে প্ৰভাৱ পৰিছে কিন্তু তাৰ মাজতো এই আইনক লৈ চৰ্চা কিন্তু চীনত চলিছে আৰু চীনৰ এই আইনক লৈ এতিয়া গোটেই বিশ্বব্যাপীও চৰ্চা চলিছে কিন্তু একেবাৰে কিয়নো শেহতীয়াকৈ ইউনেস্কোয়ো এটা পৰামৰ্শ আগবঢ়াইছে যে স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলক স্মাৰ্টফোনৰ পৰা আঁতৰত ৰাখিব লাগে স্মাৰ্টফোনে কি কৰে বিভিন্ন ধৰণৰ শিশুৰ মাজত তেওঁলোকক মানসিক এটা চাপত ৰাখে বা স্মাৰ্টফোনৰ পৰিপ্ৰেক্ষিতত বহু সময়ত কি হয় বেছিকৈ স্মাৰ্টফোন ব্যৱহাৰ কৰি বেছিকৈ মোবাইল ফোন ব্যৱহাৰ কৰাৰ পৰিপ্ৰেক্ষিতত শিশুসকলৰ এটেনশ্যন কমি যায় তেওঁলোকে এটা বিষয়ত তেওঁলোকে মনোনিৱেশ বেছি কৰিব নোৱাৰে তেওঁলোকে মনোযোগ দিব নোৱাৰে সমান্তৰালকৈ শিশুহঁতৰ এক্টিভিটি বেছি হৈ যায় কেতিয়াবা হাইপাৰ এক্টিভিটি ডিছৰ্ডাৰ তেওঁলোকৰ হয় বা এটেনশ্যন ডেফিচিট ডিছৰ্ডাৰ তেওঁলোকৰ কেতিয়াবা হ'বলৈ আৰম্ভ কৰে আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে এডিকশ্যন আৰম্ভ হৈ যায়
শিশু বুলিয়েনো কি ক'ব আচলতে মোবাইল ফোনটো এডিক্টিভ কাৰ বাবে নহয় আমি স্ক্ৰল কৰি গৈ থাকিলে স্ক্ৰল কৰিয়ে গৈ থাকোঁ আৰু শিশুটিৰ কথা ভাবকচোন আমি যদি কিবা এটা কণ্টেণ্ট আমি চাবলৈ বিচৰা নাই হয়তো আমি স্কিপ কৰিও যাওঁ কিন্তু শিশুটিৰ কথাটো ভাবক যে শিশুটিয়ে যি ধৰণৰ কণ্টেণ্টে পায় একেবাৰে কম বয়সীয়া ফুল কোমলীয়া তেওঁলোকৰ মস্তিষ্কৰে তেওঁলোকে যি কণ্টেণ্টে পায় সেই কণ্টেণ্টে তেওঁলোকে ল'বলৈ বিচাৰে আৰু চীনে এই ক্ষেত্ৰত কি কৰিছে চীনে যিসকল ছাৰ্ভিচ প্ৰভাইডাৰ তেওঁলোকৰ বাবেও এটা প্ৰস্তাৱ লৈছে যে তেওঁলোকে নিশা দহ বজাৰ পৰা পুৱা ছয় বজালৈকে তেওঁলোকে এই মাইনাৰ মদত থকা এই ফোনসমূহত বা শিশুৱে ব্যৱহাৰ কৰা বা শিক্ষাৰ্থীয়ে ব্যৱহাৰ কৰা ওঠৰ বছৰৰ তলৰ লোকসকলে বা শিশুসকলে শিক্ষাৰ্থীয়ে ব্যৱহাৰ কৰা ফোনসমূহত তেওঁলোকে ছাৰ্ভিচ বন্ধ কৰি দিব বা এপ্লিকেশ্যনবোৰ তেনেকৈ কাম কৰা বন্ধ কৰি দিব অৰ্থাৎ ইয়াত ছাৰ্ভিচ প্ৰভাইডাৰৰ ক্ষেত্ৰতো কিছু তেওঁলোকক নীতি তেওঁলোকেও ফ'ল' বা তেওঁলোকে অনুসৰণ কৰিব লাগিব মানি চলিব লাগিব আৰু কেৱল এয়াই নহয় শিশুসকলে ফোনত কি চাব তেওঁলোকৰ বাবে কণ্টেণ্ট কি ধৰণৰ হ'ব সেয়াও নিৰ্দিষ্ট কৰি দিছে অৰ্থাৎ সেই ক্ষেত্ৰতো কিছু ৰেগুলেশ্যন থাকিব যে তিনি বছৰৰ তলৰ শিশুসকলৰ বাবে বা আঠ বছৰৰ তলৰ শিশুসকলৰ বাবে আচলতে একেবাৰে ফুলকমলীয়া শিশুসকলৰ বাবে মনোৰঞ্জনধৰ্মী গান বা তেনেকুৱা ধৰণৰ আচলতে গীত মাত তেনেকুৱা ধৰণৰ কণ্টেণ্ট থাকিব তাতকৈ বেলেগ ধৰণৰ কণ্টেণ্ট থাকিব নোৱাৰিব আঠ বছৰৰ শিশুসকলৰ বাবে এডুকেশ্যনেল বা কিছু ইনফৰ্মেটিভ কণ্টেণ্ট তেওঁলোকক বা পঢ়া শুনাৰ ক্ষেত্ৰত কামত অহা কিছু কণ্টেণ্ট তেওঁলোকক দিয়া হ'ব বা সেই অনুসৰি আচলতে কণ্টেণ্টবোৰো সলনি কৰিবলৈ বাধ্য হ'ব আৰু সমান্তৰালকৈ এই কঠোৰ নীতিত অৱশ্যে এই প্ৰসংগটো আহিছে যে যিহেতু ইয়াৰ পূৰ্বে অনলাইন গেমিঙৰ ক্ষেত্ৰতো কিছু নীতি নিৰ্দেশনা বলবৎ কৰিছিল চীনে তেনে পৰিপ্ৰেক্ষিতত এই ক্ষেত্ৰতো প্ৰশ্ন উত্থাপন হৈছে যে ইয়াত কোনোবাই ফেক আইডি আদি ব্যৱহাৰ কৰি লগা সময়তকৈ বেছি তেওঁলোকে চাব পাৰিব নেকি স্মাৰ্টফোনটো যি নহওক এই প্ৰসংগ বা এই আলোচনা আছে কিন্তু এই বিষয়ে জনতাই কিভাৱে পাব্লিক কমেণ্টৰ বাবে দুই ছেপ্টেম্বৰলৈকে সময় দিয়া হৈছে প্ৰত্যেক ঘৰে ঘৰে এষাৰ কথাই চলে যে শিশুসকলৰ ক্ষেত্ৰত বিশেষকৈ যে ফোনটো কিমান চাওঁ ফোনত কিমান লাগি থাকক ঘৰে ঘৰে ইয়াৰ এটা সাধাৰণ ঘটনা হৈ পৰিছে পিতৃ মাতৃৰ হেঁচা থাকে যে বা পিতৃ মাতৃয়ে এইখিনি কথা কয় যে আমাৰ সন্তানে ফোন বেছিকৈ চায় বা ইয়াৰ মাজত ব্যতিক্ৰমো আছে যিসকল ফোনৰ পৰা একেবাৰে দূৰত থাকে তেনেকুৱাও আছে কিন্তু ঘৰে ঘৰে মোবাইল এডিকশ্যন এটা ডাঙৰ এটা সমস্যাত পৰিণত হৈছে বিশেষকৈ শিশুসকলৰ ক্ষেত্ৰত শিশুসকলৰ বিকাশৰ ক্ষেত্ৰত এই মোবাইল এডিকশ্যনে যথেষ্ট হেঙাৰ হৈ থিয় দিছে আৰু তেনে পৰিপ্ৰেক্ষিতত চীন দেশে বাছি উলিয়াইছে এটা বিশেষ প্ৰস্তাৱ দুই ছেপ্টেম্বৰলৈকে অৰ্থাৎ কিছু সময় আছে কিন্তু এই প্ৰস্তাৱ চীনৰ জনতাই কি ধৰণে লয় বা চীনে চীনা চৰকাৰে কিমান কঠোৰভাৱে এই আইন বা এখন আইন তৈয়াৰ কৰে বা এই নীতি তৈয়াৰ কৰে আৰু কেনেকৈ বলবৎ কৰা গোটেই ব্যৱস্থাখিনি কৰে সেয়া সময় নিশ্চয়কৈ লক্ষণীয় হ'ব কিন্তু সঁচাকৈ চীনৰ এই নতুন নীতিটোৱে কিন্তু বিশেষকৈ আজিৰ যুগত আজি মোবাইলৰ যুগত আৰু বিশেষকৈ কোভিড কালৰ পিছৰ এইখিনি সময়ছোৱাত য'ত কোভিড কালত ঘৰে ঘৰে মোবাইলৰ জৰিয়তে গোটেই মোবাইলখনেই মোবাইলটোৱে গোটেই পৃথিৱীখন হৈ পৰিছিল মোবাইলৰ জৰিয়তে পঢ়া শুনা মোবাইলৰ জৰিয়তে গোটেই কথোপকথনৰ পৰা আৰম্ভ কৰি সকলোখিনি মোবাইলৰ জৰিয়তে হৈছিল এতিয়া চীনে এই গোটেইখিনি ৰেগুলেশ্যন লৈ কি ধৰণে আগবাঢ়ে সেয়া নিশ্চিত ৰূপত লক্ষণীয় হ'ব কিন্তু চীনৰ এই প্ৰস্তাৱ এতিয়া গোটেই বিশ্বতে চৰ্চিত কিয়নো মোবাইল এডিকশ্যন এতিয়া কেৱল এখন বা দুখন দেশৰ সমস্যা হৈ থকা নাই এটা জেনেৰেশ্যনৰ ক'বলৈ গ'লে এটা প্ৰজন্মৰ ক্ষেত্ৰত মোবাইল এডিকশ্যন এটা বিৰাট ডাঙৰ এটা বিষয় হৈ পৰিছে নমস্কাৰ